হেৰি ব্ৰহ্মণী, ভাগিন এটা লৈ মই কি কৰিম? হেক্তিৰেই নহয় ঐ, ভাগিন মানে আপিচানা এটা আছে, বুটি পালাৰ চলাই পানীৰিত ঘৰ। আপিটো মস্ত ধুনীয়া, মই কথা পাতিয়ে থাকোঁ, একেবাৰে চকুকেইটা নহয় টানা টানা, একেবাৰে মোৰ নিচিনা, আপোনাৰ নিচিনা। সেইটো বেয়া নহ'ব, কিন্তু আপুনি টাউনীয়া হ'বলৈ নেৰিব। চাব, লাহে লাহে আপোনাৰ শহুৰে আপোনাক গাঁৱলীয়া বুলি ইনচাল্ট কৰাটো এৰি দিছে। সঁচা কথা ক'বলৈ গ'লে আপোনাক এইযোৰ কাপোৰেৰেহে বেছি খুৱায়। য়েছনে? মই আকৌ ভাবিছিলোঁ এইবোৰ ড্ৰেছত মোক ভুচুং পহু যেনহে লাগিব। থেংক ইউ, থেংক ইউ। থেংক ইউৰে কাম নচলিব, আপুনিতো জানে মোক কিবা এটা খুৱাব লাগিব। ইংৰাজী মানে আচলতে গ্ৰামাৰ। গ্ৰামাৰেই হৈছে ইংৰাজী ভাষাটোৰ মূল ভেটি, ফাউণ্ডেশ্যন। বিগ চিন্তা বুজিছেনে? হাজবেণ্ডে সকলো দুখ মোৰ ওপৰতে জাপি দিয়ে। এংগ্ৰিটো কৰিবই, বিটো কৰিব। বিট মানে এই মাৰামাৰি কথা কৈছে। ইমান দিন দেখা দেখি নাই, ক'ত আছিলে হে মানুহটো? দাড়ি চুলি কাটি একেবাৰে চিকনা হৈ আছে। যি দেখিছো আপোনাক লগ পাবলৈ সেই সচিবালয়ত টিকট কটাতে টিকট কাটিব লাগিব। তেনেকুৱা বুলিয়ে ধৰক, বুজিছেনে? উজনিত একেবাৰে ভিজিট এটা দি আহিলো। আপুনিতো আৰু বিনা ফাইদাত ঘূৰি ফুৰা মানুহ নহয়। ৰাজহুৱা ডিউটিহে, উজনিৰ বিহু একেবাৰে শেষ কৰি থৈ আহিছো। জেঠৰ কেইখনমানৰ কাৰণে ৰাখিছিল, মই বোলো নহ'ব দেই, গুৱাহাটীত বহুত কাম আছে, গুচি আহিলো। পিছে বিহু নাচিলে নে মাৰিলে? মোক কি বিহু নচা মানুহ বুলি ভাবিছে নেকি? উদ্বোধক, বিচাৰক, চবকে খালি কেওঁতকহে লাগে। উদ্বোধন কৰি কৰি একেবাৰে হাইৰাং হৈ গৈছো। হেৰি কেওঁত ডাঙৰীয়া, আপুনি অলপ বেছিকৈ ক'লে নেকি? আপোনাক বিহু উদ্বোধন কৰিবলৈ মাতিব হে? যিজনে পইচা বেছিকৈ দিয়ে তেওঁকে বিহু উদ্বোধন কৰিবলৈ মাতে? আৰু বিচাৰক, বিহুৰ বিটো নজনা মানুহটোৱে আকৌ বিহুৰ বিচাৰক হ'বলৈ যায়। মই দেখোন আপোনাক আগতেই কৈছোঁ, যাক টুপি পিন্ধাই পিন্ধাই থাকিব, কিন্তু মোক পিন্ধাবলৈ যত্ন নকৰিব। আপোনাৰ ফটা ঢোল কিমান বাজে মোৰ জনা আছে। হেৰি, জানিছে যেতিয়া সুধিছে কেলৈ? এই মোৰ কথা বাদ দিয়ক, ইয়াৰ খবৰ কওক। এই ঢেৰ কিবা কিবি হৈ গ'ল, বুজিছে? বৰানীয়ে মোক বিয়া পাতিব খুজিছিল, ভাগ্য ভাল বাচি গ'লো। হয়নে? আৰু কওকচোন। আৰু কি আৰু, কাকতীয়ে দামী মোবাইল এটা ল'লে, কিবা এণ্ড্ৰইড নে কিবা এনেকুৱা আৰু, বৰফিও উঠিব পাৰি আৰু বহুত কিবা কিবি কৰিব পাৰি। বাহ, কাকতীয়ে পইচা ক'ত পালে? মোবাইলত পইচা খৰচ কৰাটো কাকতি নহয়, ক'ৰবাত মাৰিলে যেন পাওঁ। এ, যাব লাগিব কাকতি ঘৰলৈ। ঐ কেওঁ, কাকতিৰ ঘৰলৈ গ'লে কিন্তু সাৱধানে যাব দেই। কেলে? খতৰনাক বস্তু এটা আছে, পালে কিন্তু একেবাৰে বখলিয়াই পেলাব। কি ডাঙৰ কুকুৰ আনিছে? কুকুৰ নহয় হে, ৰিটায়াৰ্ড টিচাৰ। মানুহ দেখিলেই গ্ৰামাৰ গ্ৰামাৰ বুলি আকুৰিব খোজে। কেনেবাকে আমাৰ ঘৰ পালেগৈ নেকি বাৰু? এই ৰ'ব, ফোন এটাকে কৰি চাওঁ। ফোনটো ধৰা নাই দেখোন, তাৰমানে আমাৰ এওঁক কামোৰা নাইতো। হেৰি, আপুনি বহক, মই ফটককে ঘৰ পাওঁ, ক'ত কি হৈছে একো ঠিক নাই। আৰে, এইটো ক'ৰ কামোৰ ওলালেহি? মোতকৈও বেছি কামোৰ নে? এই আহিলো যেতিয়া লগ পামেই। এই যিটো দাদাটো কেনি গ'ল? ই ক'ৰবাত বাহিৰা খেপ মাৰিছে যেন পাওঁ। ৰ, ফোন এটাকে কৰি চাওঁচোন। হ'ব দিয়ক হে বৰা, কি কৰিব আৰু, ৰিটায়াৰ টিচাৰ হয় আৰু, বেয়াকৈ একো ক'ব নোৱাৰো নহয়। অৰি ঠিক হৈ যাওঁ, বুজিছে নাই? এটা কাম কৰক, বুজিছে? বৰানীক বেলেগ কথা কৈ মনটো ডাইভাৰ্ট কৰি দিয়ক, একদম ঠিক হৈ যাব। আমাৰ এওঁৰটো অৱস্থা তাতোকৈ বেয়া আছিল। ঠিক হৈ গ'ল, খালি ৰিটায়াৰ্ড টিচাৰ। তেৰিকা, ফোনত কিবা এটা কৈ আছো, মনে মনে থাক। এই তেখেতৰ পৰা অকণমান আঁতৰাই ৰাখিব, নহ'লে আকৌ উপ মৰাৰ চান্স আছে। হ'ব দিয়ক।
সোমেশ্বর মাস্টরে এইবার গই বেচেরি বেমারি বরানিক কামুড়িছে গই হেৰি এই কামুৰ শব্দটো ব্যৱহাৰ নকৰিলে নহয়নে বৰানিক কামুৰিলে কেনেকুৱা লাগিছে শুনিবলৈ শুনকচোন কালিও আপুনি হঠাতে কথা নাই বতৰা নাই মোক কামুৰিলে নেকি বুলি ক'লে মই কিবা লাজ পোৱা নাই নেকি কামুৰ কেনেকুৱা লাগে শব্দ নহয় হেৰা লাজ পাব নালাগে মানুহে বুজি পায় এই কামোৰা শব্দটোৰ অৰ্থ কি আৰু বুজা এই কামোৰা টুপি পিন্ধোৱা এই জাতীয় শব্দবিলাক অতি সোনকালে অভিধানত অন্তৰ্ভুক্ত হৈ আছে আচ্ছা হেৰি নহয় এই সোমেশ্বৰ ৰিটায়াৰ্ড বোলা মানুহজনক কি কৰা যায় বয়সীয়াল মানুহ তাতে মানুহগৰাকীও নাই দুখো লাগে দিয়কচোন অৰা মানুহজনী নাই বুলি বৰ বেছি দুখ কৰিব নালাগে চনৰ বেছি বয়স হোৱা নাইতো তোমাৰ দুখ যদি বেছি উঠলি উঠে মোৰ দিগদাৰ হ'ব নহয় কমলা আৰা নাই নাই এই পুতেকক মই অকণমান ৰাফলি ক'ব লাগিব আৰে ভাড়াঘৰত থাকিবলৈ দিছোঁ এনেকৈ কামোৰ খাই থাকিবলৈ ভাড়াঘৰ দিয়া নাই নহয় হ'ব দিয়কচোন শুনক মই বেলেগ এটা কথা পাতিবলৈহে আহিছিলোঁ যেনে ইমান চিঞৰি কেলে বাৰু যেনে অঁ এই মুনৰ যে কথাটো মই ব্ৰহ্মণীৰ লগত আলোচনা কৰিলোঁ ব্ৰহ্মণী নিজে আহিছিল গম পাই নাই মুনৰ কথা এই পাহৰিলোৱে নহয় মুনৰ কথা মুন নীল আৰ্মষ্ট্ৰং মুনৰ বিয়াৰ কথাটো যে এই 2.5 লাখ টকীয়া বিয়াখন যে আচ্ছা মনত পৰিছে মনত পৰিছে আচ্ছা হেৰি নহয় মুনৰ বিয়াখন তুমি সঁচাকৈ পাতিবা নে গুৱাহাটীৰ কোনোবা ফিল্ড এখন লৈ মানুহে চাব পৰাকৈ কিবা ভাওনা পাতিবা নাই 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 বিয়া পাতিম সঁচাকে বিয়া পাতিম আমাৰতো জাত পাতৰ কোনো কথা নাই গতিকে ছোৱালী এজনী হলেই হল মানে কি আৰু বেদখনৰ ভিতৰত হলেই হল তথাপিও কিন্তু অন্তৰ্নিহিত মূল উদ্দেশ্য সেই 2.5 লাখ টকা অঁ প্ৰাপ্য কাৰণে ল'ব চৰকাৰে দিছে কাৰণে ল'ব চাওক ব্ৰহ্মণী আহিছিল ব্ৰহ্মণীয়ে বোলে মাক বাপেকৰ লগত কথাটো পাতি আমাক জনাব ছোৱালীজনী ধুনীয়া ছোৱালী বোলে বুজিছে বিউটি পাৰ্লাৰো আছে আপুনি কিন্তু পিছত তেৰি মেৰি নকৰিব দেই হে ভগৱান আৰা মইনো কেতিয়া তেৰি মেৰি কৰা দেখিলা হে বিয়াবিলাক নিজে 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 ভাঙি যায় না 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 এবাৰ নাভাঙে এতিয়া আহক কলৈ পাক ঘৰলে চি কি চি মই ভাত ৰান্ধি থাকিম আৰু কথাটো পাতি তেতিয়া শেষ কৰিম আহকচোন আপুনি সোনকালে না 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 ভাত বনাই থাকোঁতে এই বিষয়টো কেতিয়াও অন্ত নপৰে ৰাতি মোৰ কাণ মাথা চব পকাই দিব কিমান দিন যে সহ্য কৰিব লাগিব আগতে এবাৰ ক'লোঁ দেখোন এনেই এনেই কথাবোৰ নকবি কোনে আমনি পাইছে এই দিবা কৰোঁ আজি মই বৰাৰ তালৈ গৈছিলোঁ আয়ো বৰাণী মানুহজনী ইমান মনোযোগেৰে মোৰ কথাবোৰ শুনিছে দুঘণ্টা বুজিছ দুঘণ্টা সময় কথা শুনিছে একেবাৰে চকু মুদি অন্তঃকৰণেৰে কথাবোৰ শুনিছে শিকিছে বুজিছে ভাল লাগিছে আকৌ তাৰমানে মানুহবোৰে কথাবোৰ মোক এনেই কৈছে নাজানো নহয় তোক কোনে কি কৈছে যিবোৰে কৈছে সেইবোৰ আনএডুকেটেড আনচিভিলাইজড মানুহ বছ তাৰমানে তুমি ক'ব খুজিছা মালিক আনএডুকেটেড হ'ব পাৰে কিন্তু মালিকনি ভাল এই বয়সতো সেইদিনাখন গোটেই কথাবোৰ যিদৰেহে আওৰাইছে হে ইমান ধুনীয়াকৈ কথাবোৰ মনত ৰাখিছে এডুকেটেড মহিলা এই বুজিছ চব মাইকী মানুহ আৰু তোৰ সেইজনীৰ নিচিনা নহয় ৰাম কথাই পৰি তুমি তাইক কিয় টানি আনানো দেউতা তাই তাই মতে তুমি তোমাৰ মতে থাকিব নোৱাৰা মোৰ মূৰটো কিয় গৰম কৰি থাকানো মই মাথাটো গৰম কৰা নাই তোৰ গৰম কৰিছে যদি তোৰ সেই মানুহজনীয়েহে কৰিছে গাঁৱলীয়া কুঁৱাৰ মেনাৰ্ছ নেজানে ৰাম কি কথাবোৰ কৈ থাকানো এই ডোণ্ট স্পীক লাউডলি ডাঙৰকৈ মোক কথা নকবি তোৰ ঘৈণীয়েৰক কবি এই কি বুলি ভাবিছ হা কি বুলি ভাবিছ মই ৰিটায়াৰ্ড টিচাৰ হয় নিজৰ পেঞ্চনৰ টকাৰে এতিয়াও অকলে চলি থাকিব পৰা সামৰ্থ্য মোৰ আছে যদি ৰঙা চকু দেখুৱাবলৈ মন গৈছে তোৰ ঘৈণীয়েৰক দেখুৱাবি মোক নহয় বুজিছ হ'ব দিয়া বেয়া নাপাবা ঐ দেউতা কি তোমাক কথা এটা কওঁ তুমি মানুহবোৰৰ ঘৰলৈ নাযাবাচোন ৰাস্তাই ঘাটে যিমান মন যায় ঘূৰি ফুৰা নহ'লে মানুহবোৰে মোক ক'বলৈ সুবিধা পায় তুমি বোলে মানুহক ঘৰত সোমাই গৈ কামোৰা কি কামোৰা অ' অ' তাৰমানে বাইট নেকি
মই হেবু কব নোৱাৰো মুঠতে তুমি মানুহৰ ঘৰলৈ নাযাবা মই কিমান অখান্তি লম আৰু কামুৰা মই কামুৰো নেকি কি কব লাগিছে আপুনি I am civil man. I right now saw that demand. I could not hurt the popper. You are the property. You are the saw that demand you are right now. Hey, tumi ki boli kula? Bhara ghor. Agbhai se Amul the Taste of India. Garmi ko karo symphony. Liver. Apunor liverok khodai dekha kori rakhe. Westmall. Himalaya Sparkling White Frizzel. V-Wash. Candid Dusting Powder. Good night advance active plus sevlonor suraksha etia notun hand washor hoite annapurna ghee is good horlick maggie 2 minute noodles nihar jasmine airtel the smartphone network hawkins pressure cooker aru 7 up hum to hai like this hara ghor dara dirida how a khura dukune Hi, good morning, good morning. Good morning, good morning. Yad ze ezon police thake, he kotha tu moi gomei puwa nasilu nohoy, aru gom pabole tumar hoite mukha mukhi hua nai nohoy. Eh, nokpudok, tamam duty he. Apna... Moi ei je yad thake Dibakar. Dibakarar deutak. Oh, Dibakar, mane English kwa maiki joni je sa dada English kwa. Dekhe tu ko rok niki. Ki English kwa maiki manu kwasun? Kinu kotha kobole hisa tumi? Moi karu khohur nohoy. কেবুর সিনাকি মুখ না লাগে মই এজন রিটায়ার্ড টিচার হয় আর হেটুই মোর সিনা এই গরম খন আপনি ইমান খং কছিকা খং করবে না পই আপনার বয়স হছি তো হব মুক বয়সৰ জ্ঞান দিব না লাগে তুমি হরা তুমি পুলিশৰ চাকৰি যোগ্যতাৰ ভিত্তিত পাইছিলা নে ঘোষ দি পাইছিলা হেৰি আপনি মুক কি বুলি আছি মই কলটা পুলিশ হয় গাঁৱত মোক যোগ্যতাৰ ভিত্তিত চৰকাৰে মাতি আনি চাকৰিত মোক মকৰল কৰিছে কি উলিয়াইছি হে বাপৰে প্ৰথম শুনিছো হে এনেকৈনো চাকৰি পাইনে মানুহে তোমাৰ ক্ষেত্ৰতহে হৈছে দেই এনেকুৱা কথা হেৰা কথা এটা কোৱাচোন তুমি বিৰাট চোকা নেকি বাৰু হে কি কব লাগিছে আপুনি আই এম চিভিল মেন আই ৰাইট নাও চ' দ্যাট ডিমাণ্ড আই কুড নট হাৰ্ট দি পপাৰ You are the property. You are the soda demand you are right now. Hey, তুমি কি বলি কলা? তুমি কলা যে তুমি ইংরাজিত? ইংরাজিত তুমি ইংরাজি? ঠিক ঠিক। তুমি কি বলি কলা ইংরাজিত মই বুঝি না পালো মানে একো আগগুড়ি মই বিচাৰি না পালো। এটা হলো বেলেগ ইংলিশ এটা আপনার সব মানে বুঝি না পই। এ সোকা সোকা মানে ইগলাখান ইংলিশ বুঝি পাই। হয় দিয়া। জি দেখিলো তুমি কথা জানা। আৰু তোমাৰ লগত কথা পাতি ভাল লাগিব নাই অলপ দিগদাৰি পাব নাই ভাল লাগিব তুমি গ্ৰামাৰ সামাৰ জানানে বাৰু গ্ৰামাৰ মানে আই এম ইজ নট এইবিলাকতো অ সেইবোৰ মানে ধৰা আই লগত আৰ আই আৰ হয়নে আই আই আৰ আই আৰ ইউ আৰ হ'ব বাৰু হেৰা ট্ৰেঞ্চলেশ্যন এটা কৰাচোন মই পুলিচত চাকৰি কৰোঁ টেন টেন লেজন এইটো কি বস্তু মানে অনুবাদ অসমীয়াৰ পৰা ইংৰাজীলৈ কৰাচোন লগ পাই বৰ ভাল লাগিল লগ পাই বৰ ভাল লাগিল লগ পাই বৰ ভয়াহে লাগিল নেকি হেৰা মই জানো তুমি যে নোৱাৰা তুমি আচলতে পুলিচৰ চাকৰি কাৰণে ফিটেই নোহোৱা হে ঘোষ দি চাকৰি লৈছিল হয়নে বাৰু কোৱাচোন পুলিচৰ মিনিংটো কি পুলিচ পুলিচ দা পুলিচ মই জানো তুমি নোৱাৰা ইংৰাজী মাৰিবলৈ আহে কমুৰ আগত সোমেশ্বৰৰ আগত নহয় মানে একচুৱেলি কথাটো আপুনি ৰিটায়াৰ টিচাৰ ইজ প্ৰাথমিক বিদ্যালয় দা আই চিটুৱেশ্যন দা প্ৰব্লেম আই ডু নট মাই কাই আই চ' ভেৰি বিগিনিং ভেণ্ডি পিছলা বেঙনা টাইট ডু আণ্ডাৰষ্টেণ্ড মোৰ ডিউটিক লৈ দেৰি আছো মই আহোঁতক কি ইংৰাজী কৈছে এইবোৰেই এই ইংৰাজী ভাষাটোক বৰবাদ কৰি দিছে ইংলিছ লেংগুৱেজটোকেই মিনিংলেছ কৰি পেলাইছে ননচেন্স ননচেন্স
মুক্তু সেই ডিগবৈ আয়োসি যে মালাবাইটো পার্মানেন্ট ঠিকনাই কৰি দিব খুজিছিলে কি জেগা কি হৈ গ'ল গুৱাহাটীত চাহ খাবলৈ ইমান ভাল আছিল এতিয়া একাপমান খালে মুখখন বেয়াহে লাগে নাই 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 এইটো কাৰণে ডিব্ৰুগড় ডিষ্ট্ৰিক্টলৈ মনত পৰে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ চাহ খালে কিন্তু কোনো দিন পাহৰিব নোৱাৰে বাহ কি সোৱাদ সোৱাদ গুৰদেৱ গুৰদেৱ আপুনি কেতিয়া আহিলে আপুনি নথকা অৱস্থাত মোৰ কি কি দুৰ্দশা হৈছে আপুনি গম পায় এনেকৈ মোক নিথুৰা কৰি থৈ কিয় গুচি গৈছিল ঐ চুলু নকমি বুজিছ বহুত দায়িত্ব লৈ উজনিলৈ গৈছিলোঁ মানে ৰাইজৰ আমন্ত্ৰণ আৰু কোনেও এই নিদিয়ে নহয় চবকে খালি এই কেওঁতকহে লাগে ইফালে বোলে কেওঁত ইফালে বোলে কেওঁত কেওঁতেহে আৰু কেওঁতে বৰ নাই কৈছে আপুনি বোলে উজনিৰ ফালে গৈছিলে কিবা এই বিহু সন্মিলনবিলাকৰ জাজবোৰক ফিটিং কৰি দুপইচামান ইনকাম কৰিব বুলি তেওঁ কৈছে মই কোৱা নাই হেই নহয় অ' বৰাহঁতৰ কথা নুশুনিবি বৰাই মোৰ গুণ বুজি নাপায় এৰ তোৰ নিচিনা ভিত্ত শিষ্য অসমৰ চুকে কোনে আছে বৰাহঁতৰ কথা নুশুনিবি মোৰ মতে চল তই জীৱনত দুপত দুপে উঠি যাবি সেইকাৰণেতো মই আপোনাক গুৰু মানিছোঁ এৰ বুইছ চলো সেইকাৰণে তহঁতৰ মৰমৰ দাবীত গুৱাহাটীলৈ ৰিটাৰ্ণ হৈ আহিলোঁ মোকতো সেই ডিগবৈ আয়োসি যে মালাবাইটোক পাৰ্মানেণ্ট ঠিকনাই কৰি দিব খুজিছিলে মই বোলো দেখ কি কৰিব খুজিছে হে মোৰ গুৱাহাটীত এখন ঘৰ আছে ল'ৰা ছোৱালী আছে শিষ্য আছে তাহাঁতক এৰি মই ইয়ালৈ গুচি আহিব নোৱাৰোঁ বাৰু সেইবোৰ বাদ দে এই তোৰ কিবা দিগদাৰ হৈছে নেকি কচোন নাই নাই আপোনাৰ কিবা চলি আছোঁ আৰু এই ৰচোন ৰ এই আমাৰ নাপিতটো আছে নাই অ' মোৰ এই দাড়ি চুলিবোৰ দেখিলে ৰাতিপুৱাই তালৈ চেৰেংকৈ মনত পৰে এনেই পইচা দি কটা কটা কৰি আছোঁ আছে আছে বৰ ধুনীয়া বনাইহে মই ৰাতি সাজৰ ব্যৱস্থা তাতেই কৰি লৈছোঁ মানে খোৱাৰ পিছত অচিন জেগাত অকণমান ফুৰে আৰু তথাপি ফ্ৰী খানা আপুনি ক'ত পাব তই নাপিতৰো খানা এৰা নাই চব আপোনাৰ কিবাতে শিকিছোঁ আৰু এৰা বহুত দিনৰ মূৰত আহিছোঁ নহয় ভাড়া ঘৰখন ভালে কুশলে আছেনে নাই এবাৰ চাই আহিবগৈ লাগিব যাব যাব কিন্তু দুপৰীয়া ভাগত নাযাব কেলে এটা ৰিটায়াৰ্ড মাষ্টৰ আহিছে খুব ইংলিছ কয় যাকে তাকে যি টি ইংলিছ ধৰে অঁ এই আপোনাক লগ পালে আপোনাৰ গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন ধৰি একদম বখলিয়াই পেলাব বুঢ়াটো নথকা হ'লে আপুনি গৈ ভাল পালেহেঁতেন পুতেকাৰ বোৱাৰীজনী বৰ ভাল এই থ হেৰ কিমান জয়াল জয়াল মানুহক মই ডমিনেট কৰি দিছোঁ সেইবিলাক কোন পুতা হ'ব দে বহুত দিন বাহিৰত থাকিলো নহয় বহুত কাম পেণ্ডিং হৈ আছে যাওঁ ব'ল ব'লক ব'ল আহক বুঢ়া ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গার্মি কোকারো সিম্ফনি লিভার্ব আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে ৱেষ্টমল হিমালয় স্পার্কলিং হোৱাইট ফ্ৰেজেল ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ ছেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰলিক্স মেগী টু মিনিট নুডলছ নিহাৰ জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হকিন্স প্ৰেচাৰ কুকাৰ আৰু ছেভেন আপ হম তো হে লাইক দিছ